হেল্ল' ভ্ৰৱান কি খবৰ আপোনালোকৰ আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটা ৰেচিপি ভিডিঅ' আৰু এইখিনি দেখি আপোনালোকে গম পাইছেনে বাৰু কি হয় এইখিনি হৈছে আঙুলি পিঠা ঠিকেই আঙুলি পিঠা আপোনালোকে গাখীৰৰ লগত খাইছে কিন্তু মই আজি বনাইছোঁ এটা নতুন ষ্টাইলত অলপ মানে টেষ্টি চাট পতা ষ্টাইলত অলপ চাইনিজ মানে টুইষ্ট এটা দিছোঁ তাৰ কাৰণে কি কি লাগিব এইখিনি ইনগ্ৰিডিয়েণ্টছখিনি মই কৈ দিওঁ বেলেগ একো নালাগে এয়া হৈছে চাউলৰ গুড়ি এবাটি মই এয়া লৈছোঁ চাউলৰ গুড়ি এবাটি এই বাতিটোৰ জোখেৰে আৰু তাৰপিছতেই আমি গেছত এখন কেৰাহী বহাই দিম ইয়াতে এই বাতিটো সেই যিটো বাতিৰে মই লৈছোঁ সেই বাতিটো প্ৰায় সমপৰ্যায়ৰ হয় একে মানে একেটা কোৱাণ্টিটিয়ে ধৰিব সেইটো প্ৰায় সমান মই এবাটি পানী লৈছোঁ আৰু তাতে অলপমান নিমখ দি দিছোঁ পানীখিনি উতলিছে এতিয়া দেখিছেনে ধুনীয়াকৈ পানীখিনি উতলি আহিছে আৰু এতিয়াই আমি দি দিম চাউলৰ গুৰিখিনি দি পেলাই ধুনীয়াকৈ আমি আটাৰ দৌ যেনেকৈ বনাওঁ তেনেকৈ আটাৰ দৌ বনাই মানে দৌ এটা বনাই ল'ম আৰু এটা কথা আপোনালোকে কিন্তু কেতিয়াও মানে এইখিনি গৰম পানী দি মঠিবলৈ চেষ্টা নকৰিব এনেকৈ কেৰাহীত ডাইৰেক্ট মানে গৰম পানীখিনি উতলাই লৈ তাৰ পৰা তাতে আটাখিনি দি দিব চাউলৰ মানে গুড়িখিনি দি দিব তেতিয়াহে দৌটো ধুনীয়া হ'ব আৰু পিঠাখিনিও ভাল হ'ব তাৰপিছতে এতিয়া আমি এখন থালি বা কিবা এটা বাচনত এইখিনি ধুনীয়াকৈ ট্ৰাঞ্চফাৰ কৰি ল'ম তাৰপিছতে এইখিনি ধুনীয়াকৈ আমি আটা যেনেদৰে মথোঁ মানে দৌ বনাওঁ তেনেদৰে এটা চফ্ট দৌ বনাই ল'ম আৰু এয়া দেখিছে গৰম গৰম অলপমান মানে গৰম গৰম হৈ থাকোঁতে দৌটো বনাব ঠাণ্ডা হৈ গ'লে তাৰ আঠাটো নাইকিয়া হৈ গ'লে দিগদাৰ হ'ব আৰু এয়া মই এতিয়া ধুনীয়াকৈ দৌটো বনাই ল'ম ৰেচিপিটো কিন্তু বহুত টেষ্টি হয় খাবলৈ মানে যিসকলে মিঠা খাই বেয়া পায় সেইসকলে কিন্তু এইটো ট্ৰাই কৰিব পাৰে আৰু চাওক এইখিনি এতিয়া মই ৰেষ্ট কৰিব দিম অলপ টাইমৰ কাৰণে আৰু মিঠা খাই ভাল পোৱাসকলেও কিন্তু এইটো বেয়া নাপায় মই হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি দিব পাৰোঁ কাৰণ খাই ভাল পোৱা মানুহৰ কাৰণে এইটো কোনো মানে মানে দৰকাৰ নাই আৰু ক'ব কাৰণে আৰু এয়া মই দেখিছে এটা মিডিয়াম চাইজৰ পিঁয়াজ ল'লোঁ সেইখিনি ধুনীয়াকৈ কিউব কুব কৰি কাটি লৈছোঁ অকণমান আদা নহৰু মানে আদা ও ওৱান ইঞ্চিমান আদা আৰু তিনি ফুটমান নহৰু ধুনীয়াকৈ মই চপ কৰি লৈছোঁ আৰু এটা গ্ৰীণ চিলি লৈছিলোঁ অৱশ্যে মই গ্ৰীণ চিলিকেইটা ইউজ নকৰিলোঁ কিয়নো ইয়াৰ খাব বুলি ভাবি পেলাই আৰু তাই খাইছে বাৰু তাই বহুত টেষ্টি পালে বোলে সেইকাৰণে মই ইউজ নকৰিলোঁ তাৰপিছতে মই এইখিনি দেখিছে কেইটামান বল বল কৰি লৈছোঁ তাৰপিছতে মই অলপ নুডলছৰ নিচিনাকৈ এয়া হাততে মানে যেনেকৈ আমি আঙুলি পিঠা ছেপটো দিওঁ তেনেকৈ বনাব ট্ৰাই কৰিছিলোঁ কিন্তু ইয়াতকৈ বেছি ইজি ষ্টেপটো হৈছে আপোনালোকে বেলনা মানে পিৰা য'ত আমি ৰুটি বেলোঁ তাত অলপমান ইয়াত দেখিছেনে মই টাইলচতে মানে হেৰিয়াতে কৰিছোঁ কিটচেনৰ তাতেই এতিয়া মই ধুনীয়াকৈ কৰি লৈছোঁ ধুনীয়া ধুনীয়াকৈ চেপটো দি লৈছোঁ আপোনালোকে সৰুকৈও দিব পাৰে বা ডাঙৰকৈও দিব পাৰে কোনো কথা নাই আৰু এয়া এতিয়া ধুনীয়াকৈ মই বনাই লৈছোঁ এইখিনি বনাবলৈ ইমান দিগদাৰ নাই মানে পটককৈ হৈ যায় অলপমান সময় লাগে বাৰু তথাপিতো খাবলৈ ভাল লাগিলেতো বনাবলৈ লাগিবই নহয় জানো কষ্টটো অকণমান কৰিবই লাগিব মই কিন্তু এইবিলাক কৰি বহুত ভাল পাওঁ মোৰ মানে কষ্টৰ কথা চিন্তাই নাই লাষ্টৰ যিটো ৰিজাল্ট হয় সেইটোৰ ওপৰতে ডিপেণ্ড কৰে আৰু এয়া চাওকচোন কিবি ধুনীয়াকৈ মানে মই বনাই লৈছোঁ বহুত ছেটিছফাইিং হয় কিন্তু যেতিয়া ধুনীয়াকৈ কেইটা হয় নহয় আৰু মই কোনো এটা চাইজতে বনোৱা নাই বিভিন্ন ছাইজত বনাইছোঁ অলপ সৰুকৈ অকণমান মিডিয়ামকৈ অকণমান ডাঙৰকৈ এনেকৈ বনাইছোঁ আৰু চাওকেইখিনি মোৰ বনাই হৈ গ'ল তাৰপিছতে এইখিনি আমি এতিয়া ষ্টিম কৰিব লাগিব আপোনালোকৰ ওচৰত যদি ষ্টিমাৰ আছে তেতিয়াহ'লে আপোনালোকে ষ্টিমাৰত ষ্টিম কৰিব পাৰে নহ'লে এইটো দেখিছে নহয় মোৰ ওচৰত ফুটা ফুটা টকা এটা খৰাহী আছিলে এইটোতে মই একদম কাম চলাই দিছোঁ ধুনীয়াকৈ এই এটা মানে পানী গৰম হ'ব দিছোঁ উতলিব দিছোঁ তাৰপিছত এইটো মই তাত বহাই এখন থালি দি পিনে ঢাকি দিছোঁ আৰু মোৰ ষ্টিমাৰ বনি গ'ল আৰু ধুনীয়াকৈ বেছি সময় নালাগে ষ্টিম হওঁতে এইখিনি আঠৰ পৰা দহ মিনিটমান সময় লাগে আৰু তাৰপিছত এতিয়া আপোনালোকে ধুনীয়াকৈ ষ্টিম কৰি ল'ব তাতকৈ আগতো হৈ যায় কিয়নোখিনি একদম গৰম পাতিত ডাইৰেক্ট মানে হেৰি কৰা হয় ন মানে বইল পানীতে আমি আটাটো মঠোঁ সেইকাৰণে আৰু লগালগে একদম ঠাণ্ডা পানীত দি দিব তেতিয়া ষ্টিক হৈ নাযায় মানে ইটোৱে সিটোত লাগি নাযায় আৰু তাৰপিছত এতিয়া আহিছে এয়া এখন কেৰাহী লৈ লৈছোঁ গেছত ধুনীয়াকৈ কেৰাহীখন গৰম হ'ব দিম তাৰপিছতে এতিয়া মই ৰিফাইণ্ড অইল দি দিম ইয়াতে আপোনালোকে মিঠাতেলতো বনাব পাৰে মানে মাষ্টাৰ্ড অইলতো বনাব পাৰে কোনো কথা নাই অৱশ্যে মিঠাতেলটো বেছি হেল্থৰ কাৰণে ভাল হয় তো মই এতিয়া ইয়াতে দিলোঁ অলপমান যিখিনি কাটি ৰাখিছিলোঁ হেৰি নহৰু আৰু আদাখিনি সেইখিনি দি ল'লোঁ তাৰপিছত এইখিনি অকণমান গ'ল্ডেন ব্ৰাউন হ'ব দিছোঁ তাৰপিছতে পিঁয়াজখিনিও ইয়াতে দি লৈছোঁ আৰু এইখিনি ধুনীয়াকৈ এতিয়া ভাজি ল'ম অলপমান পিঁয়াজখিনি ক্ৰাঞ্চিনেছটো থাকিবলৈ দিব বেছিকৈ ফ্ৰাই কৰি নেপেলাব তাৰপিছতে ফ্ৰাই কৰাৰ পিছতে ইয়াতে মই আকৌ এতিয়া পিঠাখিনি দি দিম যিখিনি আমি ষ্টিম কৰি ৰাখিছিলোঁ সেই পিঠাখিনি দি পেলাই দুই মিনিটমান সময় লৰাম আৰু এটা কথা আপোনালোকে পিয়াঁ নিমখ দিব আকৌ নাপাহৰিব নিমখ দিব তাৰপিছতে কাৰণ চচ দিম যে ইয়াত মই সেইকাৰণে নিমখটো এতিয়া দিয়া নাই আৰু এয়া দেখিছে মই ধুনীয়াকৈ অলপমান টমেট' কেটছ আপ দি দিলোঁ আৰু আচলতে মই সেইদিনাখন নিমখটো কমেই ইউজ কৰিছিলোঁ মই যিহেতু মানে ৰোজা ধৰি আছিলোঁ মই গম পোৱা নাছিলোঁ যে কিমান নিমখ লাগিব আৰু দি দিলোঁ মই তাতে অকণমান চয়া চচ তাৰপিছতে আকৌ মানে এয়া দেখিছেনে ধুনীয়াকৈ লৰাই লৈছোঁ চয়া চচখিনি দিয়াৰ পিছত তাৰপিছতে অলপ সময় লৰাই থাকিব আৰু নিমখো মই চাগৈ অকণমান দিলোঁ একচুৱেলি ভিডিঅ'টো আকৌ আগৰ পৰা প্লে' হৈ গ'ল সেইকাৰণে ভয় চাফা কৰি থাকোঁতে আকৌ নাকাটোঁ আৰু আপোনালোকে বুজি পাবই ভয় চফাৰটো কৰাটো বহুত ডাঙৰ কথা মোৰ কাৰণে তাৰপিছত এতিয়া এইখিনি মানে ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম অলপ সময় তাৰপিছত এয়া ফ্ৰাই কৰিয়ে আছোঁ অলপ সময় দুই তিনিমান তিনি মিনিটমান সময় ফ্ৰাই কৰিব বেছি সময় ফ্ৰাই কৰি থাকিব নালাগে নহ'লে টান হৈ পৰিব আৰু মই অকণমান পানী দিছিলোঁ দি পেলাই আকৌ ফ্ৰাই কৰিলোঁ ইয়াত দেখিছে মানে টমেট' কেঁচা পোলোৱা বাতিটোতে অকণ পানী মিহলাই পেলাই আকৌ অকণমান পানী দি দিলোঁ আপোনালোকে ইয়াতে এডিচনেল মানে ৰেড চিলি গ্ৰীণ চিলি এইবিলাক দিব পাৰে মই দিয়া নাই বেছিকৈ ইয়াৰ অলপ জ্বলা পাব বুলি আৰু অকণমান যদি ভাবে আপোনালোকে ৰেড চিলি দিব পাৰে আৰু নিমখটো আপোনালোকে নিজৰ পচন্দমতে মানে নিজৰ আন্দাজমতে দিব আৰু এয়া চাওক এতিয়া হৈ গ'ল আমাৰ একদম টেষ্টি টেষ্টি আঙুলি পিঠা মানে কি ক'ম আৰু এইটো ষ্টাইনিজ ষ্টাইলত মানে নিমখীয়া ষ্টাইলত ছেবেৰী মানে তো এতিয়া আপোনালোকে ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট এটা কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আজিলৈ আহিছোঁ বাই